মাকুমৰ এখন বিদ্যালয়ৰ ছাত্ৰীয়ে ৰাজপথত সহপাঠীৰ বাবে লোৱা পদক্ষেপে মুহিছে পথচাৰীক। বিদ্যালয়ৰ কৰ্তৃপক্ষয়ো আনন্দিত ছাত্ৰীসকলৰ দায়বদ্ধতাত। তিনিচুকীয়া জিলাৰ ইতিহাস প্ৰসিদ্ধ এখন ঠাইৰ নাম হৈছে মাকুম। এই মাকুম নগৰত 1952 চনতে স্থাপিত হোৱা এখন চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰীসকলৰ শৃংখলাবদ্ধতা তথা দায়বদ্ধতাৰ বাবে পথচাৰীক দৃষ্টি আকৰ্ষণ কৰিছে। 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে থকা বিদ্যালয়খনৰ নাম হৈছে গোপাল কৃষ্ণ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়। যিহেতু 37নং ৰাষ্ট্ৰীয় ঘাইপথেৰে দৈনিক হাজাৰ হাজাৰ যান বাহন অহা যোৱা কৰে, সেয়ে 37নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হোৱাৰ ক্ষেত্ৰত ছাত্ৰীসকলৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। কেতিয়াবা কেতিয়াবা দুৰ্ঘটনাও সংঘটিত নোহোৱা নহয়। পথ পাৰ হওঁতে বহু ছাত্ৰী দুৰ্ঘটনাৰ বাবে আঘাতপ্ৰাপ্তও হৈছে। গতিকে এই সমস্যা সমাধানৰ বাবে বিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষক সমীৰণ বৰগোহাঁই আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ প্ৰচেষ্টাত এটা সমাধানৰ পথ উলিয়ালে। ছাত্ৰীসকলৰ পথ সুৰক্ষাৰ বাবে সজাগ কৰা। বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পথ সুৰক্ষা সন্দৰ্ভত ছাত্ৰীসকলক কিছু নিয়ম শিকালে। বিদ্যালয় ছুটিৰ সময়ত কনিষ্ঠ ছাত্ৰীসকলক পথ পাৰ কৰোৱাবলৈ বিদ্যালয়ৰ জ্যেষ্ঠ ছাত্ৰীসকলে শৃংখলাবদ্ধতা আৰু দায়বদ্ধতাৰে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্দিষ্ট এটা স্থানত প্ৰায় 1 মিনিট সময়ৰ বাবে মানৱ শৃংখল কৰি সহায় কৰি দিব। 2015 বৰ্ষৰ পৰা দৈনিক মানৱ শৃংখল কৰি ছাত্ৰীসকল পথ পাৰ হোৱাত জ্যেষ্ঠ ছাত্ৰীসকলে দায়িত্ব পালন কৰি আহিছে এনেদৰে। এই দৃশ্যই এতিয়া দৈনিক অহা যোৱা কৰা যান বাহনৰ যাত্ৰীসকলৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। সেয়ে বিদ্যালয়ৰ ছাত্ৰীসকল পথ পাৰ হোৱাৰ সময়ত যান বাহনসমূহো পথত ৰৈ দিয়া পৰিলক্ষিত হয়। এইটো আমি ব্যৱস্থা লৈছিলোঁ 2015 চনৰ পৰা, আৰু ইয়াৰ আঁৰত কিছু বিষাদগ্ৰস্ততা আছে আমাৰ। সেয়া হৈছে আজি আমি দীৰ্ঘদিন ধৰি সেই তাৰ আগত 2015 চনৰ আগত দেখিছিলোঁ ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ হ'বলৈ যাওঁতে আমাৰ বহুত ছোৱালী ঘূনীয়া হয়, গাড়ীৰে খুন্দিয়াই বা নিজৰ চাইকেলেৰে পাৰ হওঁতেও তেওঁলোকৰ আচলতে অজ্ঞানতাৰ কাৰণে বিভিন্ন ধৰণৰ ভুল কৰে, ট্ৰেফিক ৰুলেও অকণমান আমনি কৰে। গতিকে এই ক্ষেত্ৰত আমাৰ যিহেতু ছোৱালী আগৰ পৰাই বেছি, সেইখিনি সময়ত আমাৰ যথেষ্ট কষ্ট হয়। যিকোনো মুহূৰ্তত আমি হস্পিটেললৈ দৌৰিব লাগে। তাৰপিছত আমাৰে এজন জ্যেষ্ঠ শিক্ষক সমীৰণ বৰগোহাঁই, তেওঁৰ মনলৈ এটা চিন্তা আহিলে যে আমি ছোৱালীকেই ৰোড ছেফটি সম্বন্ধত এটা এৱাৰনেছ বা সজাগতা আনি দিবৰ কাৰণে এটা ব্যৱস্থা ল'ব পাৰোঁ। এতিয়া আমি যিখিনি ছোৱালী আপোনালোকে দেখিলে ৰোড ক্ৰছ কৰোঁতে তেওঁলোকে মানৱ শৃংখল গঠন কৰি দিছে, সেয়া হ'ল ক্লাছ 9 আৰু 10ৰ ষ্টুডেণ্ট। তেওঁলোক যিহেতু স্কুলখনৰ জ্যেষ্ঠ হয়, সেইকাৰণে তেওঁলোকক সেইটো দায়িত্ব দিয়া আছে, তেওঁলোকে মানৱ শৃংখলটো সৃষ্টি কৰি দিয়ে। উইদিন 10 মিনিটছ তেওঁলোকৰ আমাৰ প্ৰায় 900 ষ্টুডেণ্ট পাৰ হৈ যায়। নহ'লে যদি আমি সেইটো নকৰিলোহেঁতেন তেতিয়াহ'লে ছোৱালীয়ে আঘাত পোৱাৰ সম্ভাৱনা থাকে। দ্বিতীয়তে যথেষ্ট সময় ৰোডটো ক্ল'জ কৰি দিবলগীয়া হয় অট'মেটিকেলি গাড়ী আৰু বাইকৰ কাৰণে বা অন্য যান বাহনৰ কাৰণে, তেতিয়া সেইটো এটা ডাঙৰ অসুবিধাও হয়। আৰু মাকুমত ইমানখিনি ট্ৰেফিক পুলিচ নাই যে আমাক সময়মতে আহি এইখিনিত সহায় কৰিব। গতিকে আমি নিজেই এই সাৱধানতাটো লোৱাৰ আঁৰৰ কথা আহিল, আৰু এই ব্যৱস্থাটোৱে কিন্তু আমাক উপকৃত কৰিছে। এইটো আমি বিভিন্ন সময়ত অসমৰ বিভিন্নজনে আমাক ফোনো কৰে এইটো সজাগতা সৃষ্টি কৰালৈ, আৰু মই ভাবোঁ এই বিষয়ে বহুত শ্বেয়াৰ হৈছে আৰু এইটোৱে আমাক উপকৃত কৰিছে যে আমি কৰা এটা ভাল কামে অসমৰ বিভিন্ন বিদ্যালয়ক অনুপ্ৰাণিত কৰা বুলিও আমি জানিব পাৰিছোঁ, আৰু এইটোৱে আমাক যথেষ্ট আনন্দিত কৰিছে। আৰু ছাত্ৰীসকল এই সন্দৰ্ভত একেবাৰে সজাগ, আৰু সেইকাৰণে আমি সেই দুৰ্ঘটনা যিখিনি ৰোড ছেফটিৰ কথা শিকাব লাগে সেইখিনি আমি স্কুলত শিকাওঁ, কিন্তু এইটো এটা আমাৰ প্ৰেক্টিকেল কথা হৈ গ'ল।
আনহাতে দিশ বিদ্যালয়ৰ চৌহদতো পথ সুৰক্ষাৰ সজাগতাৰ বাবে বিভিন্ন ফলক আঁৰি থৈছে বিদ্যালয় কৰ্তৃপক্ষই। ইফালে বিভিন্ন ধৰণৰ ফল মূল ফুলৰ বাগিচাৰে পৰিপূৰ্ণ এক সেউজীয়া নান্দনিক পৰিৱেশৰ মাজত গোপাল কৃষ্ণ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰীসকলে অধ্যয়ন কৰা পৰিৱেশেও মোহিত কৰি ৰাখে সকলোকে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।